মই তোমাৰ প্ৰেমত পৰিছো নেকি? অৰ্থহীনভাৱে মই তোমাৰ প্ৰেমত পৰিছো নেকি? ফুল দেখিলেই বুটলিবলৈ মন যায়, উকা কাগজ দেখিলে দুহাত বুলাই আঁকিবলৈ মন যায়, এছাতি মলয়াৰ অভিমানৰ এটি পংক্তি। মোৰ খং, অভিমান অথবা বিষাদ সকলোতে তুমি আছা। গোপনে গোপনে মোক জীয়াই থাকিবলৈ উৎসাহ দিছা। তোমাৰ উৎসাহত মই সৃষ্টি কৰিছো এটি এটি উশাহ, আৰু নিশাহত এৰিছো কেতিয়াবা তোমাৰ বাবে অকথ্য আৰু নিষিদ্ধ শব্দৰ উষ্ণতা। অৰ্থহীনভাৱে মই তোমাৰ প্ৰেমত পৰিছো নেকি? সেইবাবেই কি জানিবা হৃদয়ত সৃষ্টি হৈছে দাবানল, আৰু পৰিচাই কৰি দিছে মোৰ বিষাদৰ উৰুষা পজা, য'ত আছিল স্বপ্নভংগৰ গধুৰ বেদনা। অৰ্থহীনভাৱে মই তোমাৰ প্ৰেমত পৰিছো নেকি? সেইবাবেইতো জোনাককৈ জিলিকিছে মোৰ প্ৰতিটো শব্দৰ উচ্চাৰিত ধ্বনি। কিয়বা নাজানো সময়বোৰো কবিতা কবিতা লগা হৈছে। তোমাৰ হৃদয়ৰ প্ৰাচুৰ্যতাৰ দেৱাল ভাঙি কেতিয়াবা সুধিবলৈ মন যায়, মই তোমাৰ প্ৰেমত পৰিছো নেকি? কেতিয়াবা লজ্জিত হৈ পৰা হৃদয়ক সুধিবলৈ মন যায় সেই একেটাই প্ৰশ্ন, মই তোমাৰ প্ৰেমত পৰিছো নেকি?